এই চাপখানি সুবিধা বুলি যে ক'লে আৰু অলপমান বহলাই ক'ব কেনেকৈ তাৰমানে সুবিধা কথাটো কৈছোঁ মই ধৰকচোন মই ধৰক দেলহিলৈ গৈছোঁ মই হিন্দী বা ইংৰাজী ভালকৈ নাজানো মই অসমীয়াতেই কথা কিন্তু মই দেলহিতে থাকিবলৈ আজি ছমাহ থাকিব লাগিব তেতিয়া মোৰ কাৰণে এটা বহুত আংঘাতিক এটা প্ৰেছাৰ হৈ গ'ল যে মই আচলতে কেনেকৈনো চলিম ইয়াত কিন্তু তেনেকৈ নাভাবি যে মই হিন্দীটো এই ছমাহত শিকাৰ এটা সুযোগ মই পালোঁ ইংলিছখিনিও এটা শিকাৰ সুযোগ পালোঁ কাৰণ অসমীয়া মইতো ক'বৰ সুবিধাই নাই আৰু ছমাহ মই দেলহিতে থাকিম গতিকে এই সুযোগ হিচাপত যদি লওঁ সেইটো কথা কৈছে সেইফালৰ সেইকাৰণে কোৱা হৈছে যে চাপটো যেতিয়া সুযোগ হয় তেতিয়া মানুহৰ বিকাশত সহায় হয় মানে আপুনি যে দেলহিত এই তিনিটা ভাষা বা দুটা তিনিটা একাধিক ভাষা শিকিব সুবিধাটো পালে সেইটো মানে সেই সুবিধাটোৱে আপোনাক আগুৱাই যোৱাত সহায় কৰিব জীৱনটো মোৰ বিৰক্তিময় নহয় তেতিয়া এতিয়া আমাৰ বহু ল'ৰা ছোৱালীক দেখা পাইছো সিহঁতৰ মানে কলেজ পাছ নকৰোঁতেই জীয়াই থকানো কি কৰিম আৰু ডাঙৰে কোৱাটো বেলেগ কথা কিন্তু সিহঁতৰ জীৱন আৰম্ভই হোৱা নাই শেষ কৰাৰ চিন্তাবোৰ আহে তো এই কথাটোক লৈ কি ক'ব আপুনি বৰ আংঘাতিক কথা কি কৈ আছে এইটোৱেইতো এইটো হৈছে ফ্ৰাষ্ট্ৰেশ্যন কেতিয়া আহে মানুহৰ যে মানুহৰ এক্সপেক্টেশ্যন বহুত ওপৰত থাকি যেতিয়া মানে লেছ পাৰফৰ্মেঞ্চ হয় মানে মানুহে ভবামতে যেতিয়া কামখিনি নহয় তেতিয়া মানুহৰ ফ্ৰাষ্ট্ৰেশ্যন আহে আৰু এই ফ্ৰাষ্ট্ৰেশ্যনৰ মূলতেইতো নিগেটিভিটি মানে ঋণাত্মকভাৱে লোৱা ষ্ট্ৰেছটো সেইটোৱে কাৰণ মই ইয়াৰ আগতেই কৈছোঁ যে ষ্ট্ৰেছ যেতিয়া নিগেটিভ হ'ব তেতিয়াই টেনশ্যন হ'ব টেনশ্যন যেতিয়া অতিমাত্ৰা হ'ব তেতিয়া ফ্ৰাষ্ট্ৰেশ্যন হ'ব কিন্তু আমিতো ধৰক মই সপোন যদি দেখোঁ সপোনটো মই কিমানটো দেখিমতো মোৰতো ধৰা বন্ধা নাই মইতো সপোনটো দেখিমেই যথেষ্ট বহুতখিনিয়ে দেখিম মই আজি এনেকৈ কৰিছোঁ তেনেকৈ কৰিম বা আমাৰ ল'ৰা ছোৱালীয়ে সপোন দেখিবই সপোন দেখাটোতো ভালো সেইমতেতো কৰিব নোৱাৰিবও পাৰোঁ কিন্তু আমিতো সপোনো দেখিম কিন্তু তাৰ কাৰণে সপোনটো ফিল আপ কৰিব নোৱাৰি পেলাই আমিতো ষ্ট্ৰেছত নোহোৱাকৈ কেনেকৈ থাকিম সেই এটা পইণ্ট আপুনি আচলতে মানুহৰ সপোন দেখাৰ অধিকাৰ আছে সপোন মানুহে সপোনৰ কোনো পৰিসীমা নাই সপোন দেখিব কিন্তু সদায় মানুহক আত্মবিশ্লেষণৰ প্ৰয়োজনো আছে সপোন দেখাৰ লগত কিয়নো এজন মানুহে জীৱনত আগুৱাই যোৱাৰ ক্ষেত্ৰত তিনিটা বস্তু আছে যেনে এটা হৈছে ইণ্টাৰেষ্ট আমি যে এই ল'ৰাবিলাকক ফ্ৰাষ্ট্ৰেশ্যনত ভোগা দেখোঁ যে ইণ্টাৰেষ্ট থাকিব লাগিব তাৰমানে যিটো সপোন মই দেখিছোঁ সেই সপোনটো মোৰ আগ্ৰহ আছেনে নাই প্ৰথম দ্বিতীয়টো হৈছে কেপাচিটি যোগ্যতা মোৰ সামৰ্থ্যটো মই সিমানৰ মানুহ হয়নে নহয় আজি যদি মই চন্দ্ৰত যাব খোজোঁ ইয়াতে বহি থাকি একো নকৰাকৈ সেই সপোনটো মোৰ জানো ৰিলেভেণ্ট হ'ব জানো নহয় যোগ্য জানো এই কেপাচিটি আৰু চান্স কেপাচিটি আৰু ইণ্টাৰেষ্ট এই তিনিটা বস্তু যেতিয়া এটা লাইনত গতি কৰে তেতিয়া মানুহ ছাকচেছ হয় কেপাচিটি মানে মই কি কৈছোঁ সামৰ্থ্য মানে চব মানুহে একেটা কাম কৰিব নোৱাৰে সকলোৰে সামৰ্থ্য বা কেপাচিটিটো বেলেগ বেলেগ লগতে থাকিব লাগিব ইণ্টাৰেষ্ট আগ্ৰহ মোৰ কামটোৰ প্ৰতি আগ্ৰহ আছেনে নাই সঁচাকৈ আগ্ৰহ মই মোৰ ইণ্টাৰনেল ইণ্টাৰেষ্টটো আছে নাই নে মোক কোনোবাই এইটো জাপিহে দিছে সেইটো আৰু এটা হৈছে চান্স মানে পৰিৱেশ সুবিধা মই উপযুক্ত পৰিৱেশটো পাইছোঁনে নাই এই তিনিটাইহে মানুহক সফল কৰে আমি বহু ক্ষেত্ৰত দেখোঁ ল'ৰা এজনে মেট্ৰিকত ছেকেণ্ড ডিভিজন বা আমাৰ দিনত ছেকেণ্ড ডিভিজনেই মানে যথেষ্ট তেনেকুৱা আছিল এতিয়া বাৰু ফাৰ্ষ্ট ডিভিজন পালেই ল'ৰা বা ছোৱালী এজনী মাক দেউতাকে ভাবে ই ডাক্তৰ বা ইঞ্জিনিয়াৰ হ'ব লাগিব গতিকে ইয়াক ছায়েন্স পঢ়াম প্ৰথম কিন্তু ছায়েন্স পঢ়ুৱাই হয়তো বা ল'ৰাটোৰ ইণ্টাৰেষ্ট নাই বা ইণ্টাৰেষ্ট আছে কেপাচিটি নাই
সেই ক্ষেত্ৰত আমি বহু ক্ষেত্ৰতে আমি সমাজত দেখিছোঁ এনেকুৱাকৈ মানুহৰ এই গাইডেঞ্চটো ভুল হোৱাৰ কাৰণে সেই ল'ৰাজনে হয়তো একেটা পৰীক্ষাতে বহু কেইবছৰ ৰৈ যাব লগা হৈছে। আমি আমি তাক বেলেগ ব্যাখ্যা কৰিব নোৱাৰোঁ। ব্যাখ্যাটো এনেকুৱা, ল'ৰাজনৰ কেপাচিটি হয়তো নাই, আমি তাক এনালাইচিছ কৰিব লাগিব। হয়তো বা ল'ৰাজনৰ ইণ্টাৰেষ্ট নাই, মাক দেউতাকৰ ফৰ্চতহে সি পঢ়িছিল, হয়তো বা সুবিধাকণ পোৱা নাই, এতিয়া এটা পৰীক্ষাতে যেতিয়া এজন ল'ৰাই একাধিকবাৰ ৰৈ যাব লগা হয় অট'মেটিকেলি ফ্ৰাষ্ট্ৰেটেড হ'বই, নিজে নিজে ফ্ৰাষ্ট্ৰেশ্যন আহিব, মই কিয় নোৱাৰোঁ, মই কিয় নোৱাৰোঁ, তেওঁ হয়তো বেলেগত ক'ৰবাত বিশেষ যোগ্যতা আছিল আছিল। সেইটোৱে, সেইকাৰণে আমি কেতিয়াও ভাবিব নালাগে যে এটা বিষয়ত পৰা নাই, অমুকৰ ল'ৰা ডক্টৰ হৈছে বা ইঞ্জিনিয়াৰ হৈছে বা ডাঙৰ মানুহ হৈছে, আমাৰ ল'ৰাই কিয় নোৱাৰিব, সেইটো কেতিয়াও হ'ব নোৱাৰে, সেইটো কেতিয়াও নহয়। গতিকে এতিয়া আমি সমাজত আজিকালি এইবিলাক বস্তুৱে বহুত দেখিছোঁ যে কম্পিটিটিভ মাইণ্ডটো ইমান কম্পিটিশ্যন হৈছে যে অমুকে পাৰিছে সিও পাৰিব লাগিব, ই কেতিয়াও আচলতে শিক্ষাৰ মূল মন্ত্ৰ নহয়। শিক্ষাৰ মূল মন্ত্ৰ ই কেতিয়াও নহয় যে কোনোবাই পাৰিছে কাৰণে পাৰিছোঁ। এই যে আমি বহুত বহুত সময়তেই দেখোঁ কোনোবা এজন ল'ৰাই যদি মেথছত 100 পালে, লগৰজনে যদি 61 পালে, সি 61 পোৱাটোৱে কিন্তু ঘৰত মাৰ খাব, কিয়নো অমুকৰ ল'ৰাই যে 100 পাইছে তই কিয় নাপালি। আচলতে এই কথাটো কেতিয়াও হ'ব নালাগে। ইয়াৰ পৰাই আমাৰ যে ষ্ট্ৰেছ হয়, সৰু ল'ৰা ছোৱালীয়ে যে ষ্ট্ৰেছ টেনচন কয়, কিয় কয়, সেই সময়তে সিহঁতৰ ব্ৰেইনত এটা প্ৰেছাৰ আহি গৈছে, তাৰমানে সি 100 পাইছে তুলনাৰ কাৰণে। তুলনা কৰিব লাগে সদায় নিজৰ কেপাচিটিৰ লগত, মানে সদায় মানুহে নিজৰ কেপাচিটিৰ লগত তুলনা কৰিলে মানুহ আগুৱাই যাব পাৰে। অমুকে কৰিছে ময়ো কৰিব লাগিব, ই কেতিয়াও হ'ব নাই। আজিৰ যুগত যে আমি কৈছোঁ ষ্ট্ৰেছ ইমানেই উচ্চাৰিত শব্দ, ই হৈছে এটা গজালি। এই যে ল'ৰাজনে 61 পায় 100 নোপোৱাৰ কাৰণে মাৰ খালে, ই ষ্ট্ৰেছৰ গজালি এটা, এই গজালি আৰম্ভ হৈ গৈছে। এই গজালি ওলোৱা বৃক্ষটোৱে বটবৃক্ষ নহয় জানো, এই বটবৃক্ষ ষ্ট্ৰেছৰ বৃক্ষ। গতিকে আমি তাৰমানে ক'ব নোৱাৰাকৈ তাহানিতেই কৰি পেলাইছোঁ, সেই ষ্ট্ৰেছৰ যিটো অংকত আমি নামিয়ে গৈছোঁ। আমি তাৰমানে মানুহে জন্মৰ পৰাই হয় এইটো। এতিয়াৰ যুগত যিহেতু আমাৰ এতিয়া মডাৰ্ণাইজেশ্যন, গ্ল'বেলাইজেশ্যন, ইমান বেছি আধুনিকতা, ইমান বেছি যান্ত্ৰিকতা হৈছে সমাজত, এই আমাক জন্মৰ পৰাই শিকাই দিয়ে ষ্ট্ৰেছনো কি। আৰম্ভ হ'ব পৰিস্থিতি তাৰ তেতিয়াৰ পৰাই আৰম্ভ হ'ব। কাৰণ আমি চাব যে এটা শিশু, এটা কেঁচুৱা জন্মৰ দিনাখনে মাক দেউতাকে কল্পনা কৰি পেলায় ই ইয়াক কি বনাম, ইয়াক কি কি হ'ব ই আমাৰ। গতিকে সেই যে আৰু মাকৰ গৰ্ভত থকা সন্তানটোৰ মাকৰ মনৰ ইচ্ছা বা মাকৰ যিখিনি ইচ্ছা মানে তাক লৈ কল্পনা, সেইখিনি প্ৰভাৱ পৰিবই। গতিকে সেই জন্ম মুহূৰ্তৰ পৰাই ই লাহে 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 আৰম্ভ হৈ গৈ আছে। ইয়াক আমি, মই সেইকাৰণে ইয়াৰ আগতেও কৈছিলোঁ, ষ্ট্ৰেছ প্ৰতিজন জীৱিত ব্যক্তিৰ এটা অবিচ্ছেদ্য শব্দ। কোনো মানুহ জীৱিত ব্যক্তিক কেতিয়াও ষ্ট্ৰেছ শব্দটো নোকোৱাকৈ জীয়াই থাকিব নোৱাৰিব। আপোনাৰ পৰা ইমান পজিটিভলি শুনিছোঁ, মই আৰু এবাৰ শুনিছিলোঁ ষ্ট্ৰেছটো যিমান পজিটিভ, মোৰ বোধেৰে মই ভাবোঁ ষ্ট্ৰেছ কেতিয়াও নিগেটিভ নহয়। নিগেটিভ হয় হয় কি হ'ব কেতিয়া, যেতিয়া আমি তাক তাৰমানে একচেপ্ট কৰিবলৈ ৰাজি নাথাকোঁ, মই হাৰিবলৈও শিকিব সেইটোৱেইটো। এতিয়া যে আপুনি ক'লে যে মই হিন্দী ইংৰাজী নজনাকৈ মানুহৰ লগত কেনেকৈ কমিউনিকেট কৰিম, সেইটোৱেইটো আপোনাৰ প্ৰব্লেম। যে গতিকে আপুনি এটা সুন্দৰ সুযোগ পাইছে
ই এটা চ্যালেঞ্জ হ'ব আপোনাৰ চ্যালেঞ্জ মানে মই শিকিব লাগিব নহ'লে মই কেনেকৈ ইয়াত চলিম গতিকে এই যে চেলেঞ্জ বা চান্সটো আপুনি গ্ৰহণ কৰিলে শিকিব পাৰিব গ্ৰহণ নকৰিলে টেনশ্যনত ভুগিলে আপুনি বোৰ হৈ থাকিব তাৰপৰা আহোঁ আহোঁ লাগিব থাকিব ইচ্ছা নাযাব এইটোৱেই হৈছে এই এই শব্দকেইটা তেনেকৈ ৰিলেটেড হয়